পূজাই কব এতিয়া দে মায়ঙত হৈছে তো খুব খুবে এটি ধুনিয়া গান তো বর্তমান অসমত বহুত চলিছে মানুহে সকলোৱে শুনিছে চাংলাংলৈ নেযাও মই একা বেকা বাতে তো সেইটো গানত আজি শ্বুটিং আছে পুৰা ধুনীয়াকৈ সাজি কাচি ওলাই লৈছোঁ কেনেকুৱা লাগিছে ক'ব আৰু এতিয়া শ্বট দিবলৈ যাওঁ ভিডিঅ'টো ধুনীয়াকৈ চাই থাকিব মজা লাগিব কি খাম বিমল দাই যি কথা কৈছে মানে ভয় লাগিছে চাহ খাব কিমান মাহৰ পিছত লগ পাইছা আঠমাহ নমাহমান হৈছে নেকি অঁ তেনেকুৱা কিবা এটা হৈছে টোপনি ক্ষতি হৈছে চাগে টোপনি ক্ষতি একদম শুব পৰা নাই সেইকাৰণে এনেকে এনেকে আছো বাকী আমাৰ লগৰজনক প্ৰথমবাৰ লগ পালো আচলতে আমাৰ এটা নতুন গীত চাংলাং বুলি কয় অলৰেডি বহুত হিট হৈছে অঁ মোৰ নিজৰ চেনেলতে আছিল ৰমেন দাৰ মিউজিকেলত 800,000 ভিউজ হৈছে আপোনালোকে মৰম দিছে এই গীতটোৱে আজি আজি ভিডিঅ'গ্ৰাফী হৈ আছে কিছুদিনৰ পিছত আপোনালোকে সন্মুখত পাব চাব পাব আৰু মোৰ লগত অভিনয় কৰিছে পূজা আচলতে মই পূজাৰ পাপু পূজাৰ আচলতে বিগ ফেন হয় তেওঁলোকৰ ডেন্স ভাল পাওঁ মইতো নাচ গানৰ পৰা সম্পূৰ্ণ বিপৰীত থকা এটা মানুহ গান লিখি ভাল পাওঁ গাই ভাল পাওঁ যি কি নহওক এটা ইচ্ছা আছিল তেওঁলোকৰ কাম কৰাৰ এতিয়া যি সফল হৈছে আৰু তাই বহুত প্ৰতিভাৱান ছোৱালী ভৱিষ্যতে আগবাঢ়িব তাকে কামনা কৰিছোঁ আৰু আৰু চাংলাং গীতটো আপোনালোকে ভাল পাব খুব ধুনীয়া কাম কৰিছে পূজাই আৰু বিমলে কৰিবাক কৈছে বিমলে পৰিচালনা কৰিছে গতিকে সকলোৰে মৰম বিচাৰিছোঁ আশীৰ্বাদ বিচাৰিছোঁ ভৱিষ্যত জীৱনত আমি কিছুমান কাম কৰাৰ প্ৰেৰণা পাওঁ আৰু এই ছোৱালীজনীক বহুত মৰম দিব তাই বহুত ধুনীয়া নাচে ভাবিছোঁ মই কি নাচোঁ নাজানো মই এটা বেলেগ চেপ্টাৰৰ মানুহ তথাপিতো চেষ্টা কৰিছোঁ মোৰ ভুলখিনিক আওকাণ কৰি বিশেষকৈ পূজাক চাব বুলি আশা কৰিছোঁ ধন্যবাদ আৰু এটা কথা কওঁ চাংলাংটো সকলোৱে মৰম দিব আপুনি কিন্তু আপোনাৰ ফিটনেছটো পুৰা মেইনটেইন কৰি ৰাখিছে তাৰমানে কি আৰু আমি গাঁৱত থাকোঁতো গাঁৱত আচলতে দা কোঠাৰ লগত সম্পৰ্ক মোৰ বেছি চাহ বাগানৰ সম্পৰ্ক বেছি গানৰ সমান্তৰালভাৱে কুৰু কোঠাৰো হাতত থাকে গতিকে ফিটনেছটো ধুনীয়া জিম নেযাওঁ কিন্তু দেই মই শ্বাহৰুখ খানৰ লুক দি আছোঁ মানে ধুনীয়া মায়ঙৰ পথাৰ মায়ঙৰ পথাৰ যাদুগৰি পথাৰ যাদুগৰি পথাৰ ঠিক গ সেইবাৰ ক'লে হ'ল দিয়া তেওঁ যি কওঁ তাকে কওঁ যি মুখত আহে বেছি বয়স হোৱা নাই আজি ধুনীয়াকৈ শ্বুটিং চলি আছে ৰমেন্দা গানত গানটোৰ নাম হৈছে চাংলাং ধুনীয়াকৈ চাব সকলোৱে এইফালে আছে আমাৰ অমৰ দা কি ধুনীয়াকৈ চুটকি বাজা দে ষ্টেপ উলিয়াই দিয়ে মানে এটা চিনাকি নাম পাপু পূজা আপোনালোকে সকলোৱে চাই থাকে ইনষ্টাগ্ৰামটো খোলক অথবা পাপু পূজাৰ নিজৰ ইউটিউব চেনেললৈ যাওক ধুনীয়া ধুনীয়া ইতিবাচক গঠনমূলক ব্লগছবিলাক আপোনালোকে পাই থাকে মৰম দি আছে মৰম দি থাকিব আৰু সুখৰ কথা আমি একেলগে এটা গান কৰিছোঁ চাংলাং
ভিডিওটো ইতিমধ্যে আপোনালোকে শুনিছে মৰম দিছে ইনষ্টাগ্ৰামত ভিডিওটো মৰম দিব বিভিন্ন অনুষ্ঠানত গাইছো এতিয়া অফিচিয়েল ভিডিওটো আহিব এইজনী ভণ্টিজনী পূজা আমাৰ ঘৰখনৰে সকলোৱে প্ৰিয় গতিকে তেওঁলোকৰ কাম কৰাৰ হেঁপাহ এটা আছিল খুব ভাল লাগিছে অনাগত দিনত আকৌ কাম কৰিম কিন্তু আপোনালোকে আমাক মৰম দিব লাগিব তাৰ বাবে এটা বিশেষ অনুৰোধ ধন্যবাদ হ্যাঁ দেখিছে আপোনালোকে একদম শ্বুটিং এৰি পৰা ৰিলছ বনোৱাত ব্যস্ত একদম ধামাকা ৰিলছ বনাই আছে বন্ধুক মানে হল দে হল দে নাম কেনেকে হব আৰু শ্বুটিং পেকা হৈ গ'ল দেৱৰ ভাত খাই আছো চাওক মাংস চব্জি ভাত দাইল জলকীয়া